আমাৰ মাজুলী শালমৰা গাঁও আমাৰ বানখহনীয়া বানপানীত আমি ছমাহ ডুবি থাকিব লাগে। এই বাৰিষাৰ দিনতে বাৰিষা অহাৰ লগে লগে আমাৰ শালমৰা গাঁৱৰ পৰা যায় এই নদীৰ খৰিৰে ধৰে আৰু এই খৰিয়ে মানে যথেষ্ট আমাৰ কলহ টেকেলি বতাহ পৰাও সহায় কৰে আৰু গেছৰো বহুত সহায় কৰে। সেই গতিকে যিটো সময়ত ধৰক আজি এতিয়া খৰি আহিছে খৰি ধৰিছে আৰু এই খৰিখিনি নহ'লে আমাৰ অলপ অসুবিধাও হয়, কাৰণ আমাৰ আমি হ'লো দুখীয়া মানুহ, কিনি পেলাই খৰি কিনি পেলাই আমি মানে ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু এনে তেনে গছ গছনিও নাই। আমাৰ বতাহ পুৰিব লাগে, কলহ টেকেলি পুৰিব লাগে, কলহ টেকেলি পৰাৰ কাৰণে অসুবিধা হয়, পুৰি খাবলৈ অসুবিধা হয়, গেছৰো গেছটো আমাৰ কিছু ৰেহাই হয়, গেছ আছে গেছ হ'লেও কিছু ৰেহাই হয়। সেই গতিকে খৰি উজান আহিছে, খৰি উজান আছে, সকলো ৰাইজে খৰি যোগান ধৰিছে। দৈনন্দিন প্ৰয়োজনীয় বস্তু খৰিটো আমাৰ সুবিধা পাইছোঁ সকলোৱে, যেনেকৈ যি পাৰিছে আৰু কম বেছি পৰিমাণে এনেকৈ সংগ্ৰহ কৰিছে, প্ৰকৃতিয়ে দিছে, ব্ৰহ্মপুত্ৰৰ বাবা এইকণ আশীৰ্বাদে আমাৰ, কাৰণ তেওঁ ছমাহটো এনেকৈ থাকিবই, আমাৰ প্ৰয়োজনীয় হয়, সেইকাৰণে আমি কষ্ট কৰি হ'লেও এইখিনি গোটাবলগীয়া হয়। সুবিধা পালে ল'ৰা ছোৱালীৰ পৰা ধৰি বা সকলোৱে আহি আৰু এইটো কাম কৰোঁহি আমি। এফালে খহনীয়াই শালমৰাৰ সমগ্ৰ অঞ্চলটোলৈ ভাবুকি কঢ়িয়াই আনিছে ব্ৰহ্মপুত্ৰ খহনীয়াই, আনফালেদি এই যে খৰি আহিছে ইয়াক আপুনি ব্ৰহ্মপুত্ৰ বাবাৰ আশীৰ্বাদ বুলি উল্লেখ কৰিছে। আশীৰ্বাদ মানে আমি আমাৰ প্ৰয়োজনীয়, কাৰণ যিহেতু আমাৰ হাতত মৃৎশিল্পৰ ব্যৱস্থাটো আছে, খৰি আমি নহ'লে মৃৎশিল্পৰ কামখিনি কৰিব নোৱাৰোঁ, এইখিনি পকাব নোৱাৰোঁ, সেইটো কাৰণে আমাৰ কিনি হ'লেও ক'ৰবাৰ পৰা হ'লেও সংগ্ৰহ কৰিবই লাগিব। আমাৰ যিটো জীৱিকাৰ ওপৰত নিৰ্ভৰ কৰিলে খৰিখিনি আমাৰ প্ৰয়োজনীয়, সেইটো কাৰণে আমি ভাবিছোঁ তেওঁৰ সেইটো আশীৰ্বাদ, কাৰণ কাষতে পাইছোঁ। কেতিয়াবা খৰিৰ লগত বহুত কষ্ট হ'বলগীয়া হয়, এই মৃৎশিল্পৰ কামখিনি কৰিবলৈ অসুবিধা হয়, অতি প্ৰয়োজনীয়। আমাৰ ঠাণ্ডা দিনত বুঢ়া মাথাসকলৰ জুই চাই ফুৰাবলৈওতো প্ৰয়োজনীয় বস্তু, সেইটো কাৰণে আমি যিমানকণ পাৰোঁ এইকণ কাম আমি সুবিধা অনুসৰি কৰি যাওঁ আৰু। পানী বাঢ়িলে আমি ৰাইজে নাও নাইকিয়া মানুহে হাকুতি বা কিবা মাৰিয়ে হ'লেও ধৰি আমি সংৰক্ষণ কৰোঁ খৰি, আৰু পাছত যিসমূহ সামগ্ৰী নিৰ্মাণ কৰা হয় মৃৎশিল্পত সেইসমূহ পুৰিবৰ কাৰণেও এই খৰিখিনি সংৰক্ষণ কৰি ৰাখে। এই কলহ টেকেলি পুৰিবৰ কাৰণে আমাকতো প্ৰধান লাগে, ধৰক অলপ কলহ পুৰিবলৈ গ'লে একটাক খৰি লাগে আমাক, 500-600 কলহ পুৰিবলৈ গ'লে, আমি প্ৰত্যেক বছৰে এনেকৈ সংৰক্ষণ কৰোঁ। ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে ব্যাপক গৰাখহনীয়া কবলত পৰিছে শালমৰা অঞ্চল, আৰু মই দেখুৱাইছোঁ যে শালমৰা অঞ্চলৰ বিভিন্ন স্থানত এতিয়া বৰ্তমান সময়ত খহনীয়া দেখিবলৈ পোৱা গৈছে। যিসমূহ স্থানত আচলতে জিঅ'বেগ দিয়া নাছিলে, যিসমূহ স্থানত জিঅ'বেগৰ কাম কৰা নাছিলে, সেইসমূহ স্থানত বেছি খহনীয়া হৈছে, আৰু শালমৰাৰ লগতে মাজুলীৰ বিভিন্ন প্ৰান্তত আচলতে খহনীয়া বৰ্তমান জলপৃষ্ঠ বৃদ্ধি হোৱাৰ লগে লগে ব্যাপক গৰাখহনীয়া কবলত পৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰ লগতে শালমৰাবাসীয়ে যি জলপৃষ্ঠ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ লগে লগে পাহাৰৰ ফালৰ পৰা যিসমূহ কাঠ খৰি উঠি আহে সেইসমূহ বৰ্তমান সংগ্ৰহ কৰাত ব্যস্ত হৈ পৰিছে, আৰু দেখিবলৈ পোৱা গৈছে যে পুৱাৰে পৰা শালমৰাৰ ডেকা গাভৰু জ্যেষ্ঠ সকলো মিলি আচলতে এই যিসমূহ খৰি জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত পাহাৰৰ ফালৰ পৰা উঠি আহে সেইসমূহ সংগ্ৰহ কৰাত বৰ্তমান সময়ত ব্যস্ত হৈ পৰিছে। হাকুতি লগাই আচলতে খৰিসমূহ পানীৰ পৰা উঠাই তেওঁলোকে পাৰত ৰাখিছে, আৰু এইসমূহে সমগ্ৰ বছৰটোৰ বাবে তেওঁলোকে সংৰক্ষণ কৰি, যিহেতু মৃৎশিল্পৰ লগত জড়িত এই শালমৰা অঞ্চল, এই মৃৎশিল্পৰ ওপৰত নিৰ্মাণ কৰা কেঁচা সামগ্ৰীসমূহ পুৰিবৰ কাৰণে, পেঘালিত দি পুৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে সাজু হৈছে। বিভিন্নজন ব্যক্তি আছে, আপোনালোকে প্ৰত্যেক বছৰে এনেদৰে খৰিসমূহ ধৰে? ইয়াত ধৰা হয়, প্ৰত্যেক বছৰে ধৰা হয়, মৃৎশিল্পৰ কাৰণে দৰকাৰ হয় খৰিখিনি, তাৰপৰা আকৌ দৈনন্দিন কামত মানুহৰ গৃহৰ কাৰণেও দৰকাৰ হয়, সেইকাৰণে খৰিখিনি ধৰা হয়। প্ৰত্যেক বছৰে এনেদৰে আচলতে জীৱন জীৱিকাৰ বাবে অতি প্ৰয়োজনীয় এই খৰি সংগ্ৰহ কৰিছে। ইয়াৰ লগতে দেখিবলৈ পোৱা গৈছে যে শালমৰাৰ বিভিন্ন অঞ্চলত জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে খহনীয়া দেখিবলৈ পোৱা গৈছে। খহনীয়া যত্নৰ পৰা খহনীয়াই দেখি আছোঁ, এইটো আমাৰ পুৰণা ভেটি আছিলে, ইয়াৰ আগত আমাৰ 20-22 বিঘা মাটি নদীয়ে নিলে, 16 চনত আমাৰ যিটো 1 চনা পতা, এতিয়াও আমাৰ তজুবাহী পতাৰ মাটি এয়া খহনীয়াত লাগি আছে।
কাম কৰা নাই বৰ্তমানলৈকে? বৰ্তমান এই খৰালি পাকোপানী মাৰিছিলে ইয়াৰ পৰা কাম জানলৈকে, কিন্তু বৰ্তমান কাম কৰা নাই। আৰু এইসমূহ খৰি আপোনালোকে সমগ্ৰ বছৰটোৰ বাবে যিহেতু সংৰক্ষণ কৰে, সকলো গাঁওবাসী ওলাই আহে প্ৰায়বোৰ ওলাই আহে কি কি কৰিব, কি কি কামত ব্যৱহাৰ কৰিব? এই খৰিখিনি আমাৰ যিখিনি পেঘালি আছে, পেঘালি কলপ পুৰিবৰ কাৰণে দৰকাৰ হয় বেছিভাগ, তাৰপৰা যে দৈনন্দিন কামত ব্যৱহাৰ কৰা হয় খৰিখিনি। এনেদৰে আচলতে হালমৰা গাঁৱৰ যিহেতু নৌকা শিল্প আৰু মৃৎশিল্পৰ লগত জড়িত এখন গাঁও, ঐতিহ্যমণ্ডিত এই গাঁওখনৰ এই দুটা শিল্পক জীয়াই ৰখাৰ ক্ষেত্ৰত অতি প্ৰয়োজনীয় এই খৰিসমূহ প্ৰত্যেক বছৰে এনেদৰে ব্ৰহ্মপুত্ৰৰ পৰা সংগ্ৰহ কৰে। আৰু এই খৰিসমূহ আচলতে ক'ৰ পৰা আহে? এইখিনি পাহাৰৰ পৰা আহে, বেছিভাগ পাহাৰৰ পৰা আহে, পাহাৰ ভাগি খৰিখিনি উঠি গুচি আহে। ইয়াত সংগ্ৰহ কৰে, ইয়াতে আমাৰ মানুহে ধৰি সংৰক্ষণ কৰে নিশ্চিতভাৱে। এনেদৰে বৰ্তমান সময়ত আচলতে দেখিবলৈ পোৱা যায় গৈছে যে বহু লোকে পুৱাৰে পৰা এনেদৰে খৰিসমূহ ধৰিছে, আৰু এক প্ৰকাৰে ইয়াত খৰিৰ উজান বুলি ক'ব লাগিব, কিন্তু তাৰ সমান্তৰালভাৱে হালমৰা গাঁওখনলৈ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে।